PNU Cytogram at Hyderabad Zonaisu or Studio at Moipuza. Obokehot Elsa Junbori Rabha Rohoysos and a pod Rukota Todon the Dital Setia CBI. Pudhora may pot in Ihas of Holabonta Arokitana on Togota Rosti of High Potot Rukota Potito by Mitrua Junbori Rabha, a pot Rukota plus 60 hoisted Bohu Rohoysa. Durkota Hongkorita Huar Pasorepora, a Gotunak Ekporikolpito Hoytakata, I can't sell Bohuzone. Hobogra, Hobo the Dabi Chorus Lesses CBI Todon Tolage. Obokehot. পদ দুৰ্ঘটনা সংঘটিত হোৱা এমাহৰ পাছত CBI দল আহি গুৱাহাটীত উপস্থিত হৈছে হয় আৰু গুৱাহাটীত উপস্থিত হোৱাৰ পাছতে এটা দেখিবলৈ পোৱা গৈছে যে গুৱাহাটীৰ পৰা জখলা বন্ধালৈ ৰাওনা কৰিছে CBI দল CBI DIG লাভলি কাটিৰ নেতৃত্বত এটা দল আহি বুধবাৰে গুৱাহাটীত উপস্থিত হৈছিল হে আৰু সেই দলটো এতিয়া জখলা বন্ধালৈ ৰাওনা হৈছে আৰু এই দলটোৱে জুনমণি ৰাভাৰ ঘটনা তদন্ত কৰিব জুনমণি ৰাভাৰ যে মৃত্যু ৰহস্য আছিল সেই মৃত্যু ৰহস্য এতিয়া এই দলটোৱে ফাদিল কৰিব ইফালে CBI এ তদন্ত প্ৰক্ৰিয়াৰ হাতত লোৱাৰ বাবে জুনমণি ৰাভাৰ মাতৃ আৰু ভাতৃয়ে সন্তুষ্টি প্ৰকাশ কৰা পৰিলক্ষিত হৈছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংহে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে যে CBI এ জুনমণিৰ Rabharji Hoitakano Prohongo, Bibindo Thanaji Gusor Ruzukora Hosil, Sarita Kobika Gusor Ruzu Hosile, Hey Gusor Gitar Oporto Etia, CBI Todon Tokoriba. Hobbistrail Ways the Pianozor, Hoitakoraki Drakolo. Junmoni Kotona Street Kisu Hobo Pisot Etia, opposed Hobo CBI doll. Wahatripros of Kalabondola in the Rounda Hose CBI doll. জুনমণিৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হোৱা স্থান তদন্তকৈ পৰীক্ষা কৰিব এতিয়া CBI খন্তেক পাছতে জখলা বন্ধাত উপস্থিত হ'ব এতিয়া CBI দল আৰু জুনমণিৰ ঘটনাস্থলীত কিছু সময় পিছত এতিয়া উপস্থিত হ'ব CBI দল জুনমণিৰ আভাৰ দুৰ্ঘটনাস্থলীত কিছু সময় পিছত এতিয়া উপস্থিত হ'ব CBI দল আৰু গুৱাহাটীৰ পৰা জখলা বন্ধালৈ ৰাওনা হৈছে এতিয়া CBI দল যিহেতুকে আমি জনাই গৈছো যে খন্তেক পিছত এতিয়া জখলা বন্ধাত উপস্থিত হ'ব CBI দল জুনমণিৰ বাহনৰ দুৰ্ঘটনাগ্ৰস্ত হোৱা স্থানত এতিয়া তন্নতন্নকৈ পৰীক্ষা কৰিব CBI যিহেতুকে এতিয়া গুৱাহাটীৰ পৰা জখলা বন্ধালৈ ৰাওনা হৈছে CBI দল আৰু জুনমণিৰ দুৰ্ঘটনাস্থলীত কিছু সময় পিছতে উপস্থিত হ'ব এতিয়া CBI দল অবশেষত এতিয়া এছআই জুনমণিৰ আভাৰ ৰহস্যজনক পথ দুৰ্ঘটনা তদন্তৰ দায়িত্ব লৈছে এতিয়া CBI 15 মে পুৱতি নিশা জখলা বন্ধা আৰক্ষী থানাৰ অন্তৰ্গত ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনাত পতিত হৈ মৃত্যু হৈছিল জুনমণিৰ আভাৰ আৰু এই দুৰ্ঘটনাত পতিত হোৱা মৃত্যু আৰু এই দুৰ্ঘটনাত পতিত হৈ মৃত্যু হোৱা জুনমণিৰ আভাৰ বিশেষকৈ এছআই জুনমণিৰ আভাৰ মৃত্যুৰ ৰহস্য ফাদিল কৰিবলৈ এতিয়া এমাহৰ পিছত যেতিয়া 15 মেত এক্সিডেণ্ট হৈছিল আৰু আজি 15 জুন আজি সম্পূৰ্ণ এমাহৰ পাছত এতিয়া CBI সম্পূৰ্ণ দায়িত্ব লৈছে যে সম্পূৰ্ণ ঘটনাটো তদন্ত কৰিব এতিয়া CBI দুৰ্ঘটনাটো সংঘটিত হৈ যোৱাৰ পাছৰে পৰা এই ঘটনাক এক পৰিকল্পিত হত্যাকাণ্ড আখ্যা দি আছিলে বহুজনে বিশেষকৈ ছচিয়েল মিডিয়াত বহুজনে মন্তব্য কৰিছিলে যে জুনমণিৰ আভাৰ মৃত্যু হৈছে কিন্তু সেই মৃত্যু মৃত্যু নহয় এক ৰহস্যজনক হত্যাকাণ্ড হ'ব পাৰে যেনেকে জুনমণিৰ আভাৰ আত্মীয়ও বহুবাৰ ছচিয়েল মিডিয়াতে হওক বা সাংবাদিকৰ সন্মুখতে হওক বহুতবাৰ মন্তব্য কৰিছে তেওঁ মাতৃয়েও ভাষ্য প্ৰকাশ কৰিছিলে যে জুনমণিৰ আভাৰ মৃত্যু হোৱা নাই তেওঁ হত্যা কৰা হৈছে অবশেষত CBI এতিয়া সম্পূৰ্ণ তথ্য ফাদিল কৰিবৰ বাবে সম্পূৰ্ণ তথ্য তন্ন তন্নকৈ বিশ্লেষণ কৰিবৰ বাবে এতিয়া CBI আহি উপস্থিত হৈছিলে সেই গুৱাহাটীত আৰু তাৰ পাছতে এতিয়া জখলা বন্ধালৈ ৰাওনা কৰিছে CBI দল য'ত জুনমণিৰ ৰাভাৰ এক্সিডেণ্ট হৈছিলে সেই জেগাখন এতিয়া তন্ন তন্নকৈ পৰীক্ষা কৰিবলৈ CBI দল গুৱাহাটীৰ পৰা এতিয়া জখলা বন্ধালৈ ৰাওনা হৈছে সমগ্র অসমতে দাবী কৰিছিলে যে CBI তদন্ত লাগে তেওঁ মাতৃয়েও কৈছিলে যে CBI তদন্ত লাগে বিভিন্ন দল সংগঠনৰ পৰাও মন্তব্য কৰিছিলে যে CBI তদন্ত লাগে CID তদন্ত ইয়াত একো কৰিব নোৱাৰে CBI তদন্ত লাগে আৰু এতিয়া অৱশেষত এমাহৰ পাছত আহি CBI গুৱাহাটীত উপস্থিত হৈছে আৰু আজি অৱশেষত এতিয়া জখলা বন্ধালৈ ৰাওনা হৈছে CBI দল অবশেষত পথ দুৰ্ঘটনা সংঘটিত হোৱা এমাহৰ পাছত CBI দল আহি উপস্থিত হৈছে সেই গুৱাহাটীত আৰু আজি বিশেষকৈ আজিৰ দিনটোত 15 জুন দিনটোত আজি এমাহৰ পিছত CBI দলে সম্পূৰ্ণ তদন্ত এতিয়া গ্ৰহণ কৰিব কেনেকৈ
জুনমণি ৰাভাৰ মৃত্যু হৈছিলে কেনেকৈ কি হৈছিলে সম্পূৰ্ণ তথ্য এতিয়া ফাইল কৰিব চিবিআইয়ে আৰু অৱশেষত এতিয়া চিবিআই ডিআইজি লাভলি কাটিয়াৰ নেতৃত্বত এটা দল আহি বুধবাৰে গুৱাহাটীত উপস্থিত হৈছিলহি আৰু এতিয়া আজিৰ দিনটোত বিশেষকৈ আজিৰ দিনটোত এতিয়া জখলা বন্ধালৈ ৰাওনা হৈছে যি ডিআইজি লাভলি কাটিয়াৰ যি নেতৃত্বত দল আহিছে সেই দলটো এতিয়া জখলা বন্ধালৈ ৰাওনা হৈছে আৰু এতিয়া এই দলটোৱে জুনমণি ৰাভাৰ সম্পূৰ্ণ ঘটনাটো তদন্ত কৰিব ইফালে চিবিআইলৈ এই তদন্ত প্ৰক্ৰিয়া যোৱাৰ বাবে জুনমণি ৰাভাৰ মাতৃ আৰু ভাতৃয়ে সন্তুষ্টি প্ৰকাশ কৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে জুনমণি ৰাভাৰ মাতৃয়ে কৈছিলে যে জুনমণি ৰাভাও আছিল এগৰাকী আৰক্ষী বিষয়া তেওঁ যিসকলৰ লগত কাম কৰিছিল তেওঁলোকো আৰক্ষী বিষয়া এই গোচৰ তদন্ত কৰোৱাৰ আৰক্ষী বিষয়া এই বিশেষকৈ এই আৰক্ষী বিষয়াই কি কৰিব বিশেষকৈ এতিয়া চিবিআই তদন্ত লাগে আৰু এনেদৰে কোৱাৰ পাছত এতিয়া এমাহৰ পাছত চিবিআই তদন্ত কৰিবলৈ আহি উপস্থিত হৈছেহি আৰু আজিৰ দিনত দেখিবলৈ পোৱা গৈছে চিবিআই জখলা বন্ধালৈ ৰাওনা হৈছে যিখন ঠাইত জুনমণি ৰাভাৰ এক্সিডেণ্ট হৈছিলে সেইখন ঠাইলৈ এতিয়া চিবিআই দল যোৱা পৰিলক্ষিত হৈছে গতিকে এগৰাকী মহিলা আৰক্ষী বিষয়াৰ লগত হোৱা এই ঘটনা সঠিকভাৱে তদন্ত কৰি দোষীক কঠোৰ শাস্তি দিব লাগে এনেদৰে বিভিন্ন সময়ত ছ'চিয়েল মিডিয়াত মন্তব্য কৰিছিলে মাতৃয়ে তেওঁ ভাষ্য প্ৰদান কৰিছিলে তেওঁ ভাতৃয়ে ভাষ্য প্ৰদান কৰিছিলে তেওঁ পৰিয়ালৰ বিভিন্ন লোকে ভাষ্য প্ৰদান কৰিছিলে যে দোষীয়ে শাস্তি পাব লাগে আৰু এতিয়া অৱশেষত চিবিআই দল আহি উপস্থিত হৈছে সেই গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা আজি জখলা বন্ধালৈ ৰাওনা হৈছে চিবিআই দল আৰু এতিয়া জুনমণি ৰাভা এছ আই জুনমণি ৰাভাৰ যি মৃত্যুৰ ৰহস্য আছিলে সেই মৃত্যুৰ ৰহস্য এতিয়া তন্ন তন্নকৈ পৰীক্ষা কৰিব আৰু ৰহস্য ফাদিল হ'ব আৰু দোষীয়ে এতিয়া শাস্তি পাব যিহেতুকে আমি জনাব লাগিব যে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা অনুসৰি চিবিআই জুনমণি ৰাভাৰ কাণ্ডৰ সংগতি ৰাখি বিভিন্ন থানাত ৰুজু হোৱা চাৰিটাকৈ গোচৰ তদন্তও কৰিব যিকেইটা গোচৰ ৰুজু হৈছিলে বিশেষকৈ চাৰিটা গোচৰ ৰুজু কৰা হৈছিলে বিভিন্ন থানাত ৰুজু হৈছিলে গোচৰ সকলো গোচৰ এতিয়া চিবিআই তদন্ত কৰিব অৱশেষত এতিয়া এছ আই জুনমণি ৰাভাৰ ৰহস্যজনক পথ দুৰ্ঘটনা তদন্তৰ দায়িত্ব লৈছে এতিয়া চিবিআইয়ে আৰু 15 মে পুৱতি নিশা জখলা বন্ধাত যি জুনমণি ৰাভা এছ আই জুনমণি ৰাভাৰ যি দুৰ্ঘটনাত পতিত হৈ মৃত্যু হৈছিলে যি ৰহস্যজনক মৃত্যু হৈছিলে সেই ৰহস্যজনক মৃত্যু এতিয়া ফাদিল কৰিবৰ বাবে কেনেকৈ তেওঁ মৃত্যু হৈছিলে তেওঁ কোনোবাই তেওঁ হত্যা কৰিছিলে নে তেওঁ নিজে দুৰ্ঘটনাত পতিত হৈছিলে সকলো তথ্য এতিয়া ফাদিল কৰিবৰ বাবে চিবিআই দল আহি গুৱাহাটীত উপস্থিত হৈছে আৰু বৰ্তমান মুহূৰ্তত এতিয়া চিবিআই দল জখলা বন্ধালৈ ৰাওনা হৈছে যিকোন স্থানত জুনমণি ৰাভাৰ মৃত্যু হৈছিল যিকোন স্থানত জুনমণি ৰাভাৰ গাড়ীখনত দুৰ্ঘটনাত পতিত হৈছিলে সেইখন স্থানলৈ এতিয়া চিবিআই দল ৰাওনা হৈছে এতিয়া জখলা বন্ধালৈ যিহেতুকে আমি জনাই গৈ আছোঁ যে জুনমণি ৰাভাৰ দুৰ্ঘটনাস্থলীত কিছু সময় পিছত এতিয়া উপস্থিত হ'ব চিবিআই দল আৰু গুৱাহাটীৰ পৰা জখলা বন্ধালৈ ৰাওনা হৈছে এতিয়া চিবিআই দল জুনমণি ৰাভাৰ যি বাহন দুৰ্ঘটনাগ্ৰস্ত হোৱা স্থান আছিলে সেই স্থান এতিয়া তন্ন তন্নকৈ পৰীক্ষা কৰিব চিবিআইয়ে খন্তেক পিছতে এতিয়া উপস্থিত হ'ব চিবিআই দল আৰু যিখন ঠাইত জুনমণি ৰাভাৰ মৃত্যু হৈছিলে বা যিখন ঠাইত দুৰ্ঘটনাগ্ৰস্ত হৈছিলে বাহনৰ দুৰ্ঘটনাগ্ৰস্ত হৈছিলে সেইখন ঠাইত এতিয়া উপস্থিত হ'ব কিছু সময় পিছতে চিবিআই দল